হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' আজি আপোনালোকৰ বাবে এটা অতিকৈ গুৰুত্বপূৰ্ণ আপডেট আহিছে চ' আপডেটটো আছিলে এনেধৰণৰ যে আপোনালোকৰ যি ঘৰত যিসমূহ বিদ্যুৎ সংযোগ আছে বা বিদ্যুৎ সেৱা আছে চ' সেই বিদ্যুৎ সেৱা সংযোগটোৰ লগত আপোনালোকৰ মোবাইল নম্বৰ লগতে আধাৰ নম্বৰসমূহ লিংক কৰিব দিছে বা আপডেটজনক আপডেট কৰিব দিছে এ পি ডি চি এলৰ তৰফৰ পৰা ইতিমধ্যে এই কামসমূহ চলি আছে চ' যদিহে আপুনি আপোনাৰ বিদ্যুৎ সংযোগৰ লগত মোবাইল নম্বৰটো সংযোগ কৰে তেনেহ'লে আমি আপুনি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব সুবিধাসমূহ হৈছে ফোনতে উপলব্ধ হ'ব শেহতীয়া বিলৰ সবিশেষ অৰ্থাৎ আপোনাৰ লাষ্ট যি বিল আছে কাৰেণ্টৰ যি বিল চ' বিলসমূহ আপোনাৰ মোবাইলতে আহিব লগতে আপুনি সুবিধা লাভ কৰিব যে বিল পৰিশোধ কৰাৰ বাবে উপলব্ধ হ'ব বিভিন্ন মাধ্যম অৰ্থাৎ আপুনি সেই মোবাইল নম্বৰটো যদি লিংক হৈ থাকে আপুনি বিভিন্ন মাধ্যমৰ জৰিয়তে আপুনি বিলসমূহ পৰিশোধ কৰিব পাৰিব লগতে আছে বিদ্যুৎ সেৱা ব্যাহত অথবা পুনৰ সেৱা চালিতকৰণৰ অগ্ৰিম জাননী জাননী লাভ অৰ্থাৎ আপোনাৰ অঞ্চলত যদি কাৰেণ্ট কিবা কাৰণে কাটে বা কেতিয়া কাৰেণ্ট আপোনাৰ অঞ্চলত আকৌ দিব বা সেই সকলোবোৰ তথ্য আপোনাক মোবাইলৰ জৰিয়তে এ পি ডিছিলে আপোনাক জনাই থাকিব যদিহে আপুনি মোবাইল নম্বৰটো আপডেট কৰে লগতে থাকিব যে বিদ্যুৎ সেৱা ব্যাহত হোৱাৰ কাৰণ আৰু সম্পৰ্ক সময়সীমা সম্পৰ্কীয় তথ্য লাভ লগতে কি কাৰণে আপোনাৰ অঞ্চলটোত বিদ্যুৎ কাটিছে বা কেতিয়া আপোনাক কাৰেণ্টটো দিব চ' সেই তথ্যসমূহ আপুনি আপোনাৰ মোবাইলৰ জৰিয়তে মোবাইল নম্বৰৰ জৰিয়তে আপুনি লাভ কৰিব লগতে নিৰ্দিষ্ট বিদ্যাৰ্থী লোকলৈ বিভিন্ন প্ৰকাৰৰ সুবিধা আৰু লগতে আপুনি বিভিন্ন ধৰণৰ সুবিধা লাভ কৰিব চ' ইয়াৰ বাবে আপুনি আপোনাৰ মোবাইলতে পাৰিব আৰু এই কামটো কৰাৰ অন্তিম তাৰিখ হৈছে পোন্ধৰ জুলাই দুহেজাৰ একৈছ চ' ইয়াৰ বাবে আপুনি কি কৰিব আপুনি আপোনাৰ মোবাইলত গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব ছ' অ'পেন কৰি আপুনি গুগলত ছাৰ্চ কৰিব এ পি ডি চি এল অ' আৰ জি দেখিছে চ' এ পি ডি চি এল অ' আৰ জি বুলি চাৰ্চ কৰাৰ লগে লগে দেখিব প্ৰথমতে এটা এ পি ডি চি এলৰ যি অফিচিয়েল ৱেবচাইট সেই অফিচিয়েল ৱেবছাইটৰ লিংক আহি গৈছে আপুনি এনেকৈ অফিচিয়েল ৱেবচাইটটো অ'পেন কৰি ল'ব দেখিছে এইটো হৈছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেড এ পি ডি চি এলৰ এটা অফিচিয়েল ৱেবচাইট ইয়াত দেখিছে শেষৰ ফালে চাওক আপডেট মোবাইল নাম্বাৰ চ' ইয়াতে আপুনি ক্লিক কৰি দিব আপডেট মোবাইল নম্বৰত ক্লিক কৰি দিলে দেখিলে দেখাৰ লগে লগে ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব য'ত লিখা থাকিব কনজুমাৰ নম্বৰ ইয়াতে আপোনাৰ কনজুমাৰ নম্বৰটো আপুনি এণ্টাৰ কৰিব লাগিব চ' কনজুমাৰ নম্বৰটো আপোনাৰ যিখন ইলেক্ট্ৰিচিটিৰ বিল আছে চ' সেই বিলখনতে আপুনি আপোনাৰ কনজুমাৰ নম্বৰটো পাই যাব ইয়াতে আপুনি এণ্টাৰ কৰিব মই এণ্টাৰ কৰি চাওক এণ্টাৰ কৰি ইয়াতে ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সবিশেষ ইয়াতে আহি যাব কনজুমাৰ নেম কনজুমাৰ টাইপ লগত দেখিছে মোবাইল নম্বৰ ইমেইল আইডি অকুপেচন বা আধাৰ নাম্বাৰ ঠিক আছে ইয়াতে সেইবোৰ আপুনি আপডেট কৰিব অলৰেডি মোৰ মোবাইল নাম্বাৰটো দিয়া আছে তথাপিতো আপোনালোকক মই এবাৰ দেখুৱাই দিছোঁ ইয়াতে মোবাইল নম্বৰ এণ্টাৰ কৰিব মোবাইল নম্বৰ এণ্টাৰ কৰি তলত আপোনাৰ যিটো ইমেইল চিখ দিছে সেইটো আপুনি ইমেইল আইডিও আপুনি প্ৰভাইড কৰিব পাৰে লগতে আপোনাৰ অকুপেশ্যন আপুনি কি কৰে আপোনাৰ বৃত্তি কি চ' সেই ক্ষেত্ৰতো আপুনি দিব পাৰে মই ইয়াতে আড্ৰেছ চিলেক্ট কৰিছোঁ চ' ইয়াতে দেখিছে লাষ্ট আধাৰ নাম্বাৰ এইটো বহুত কম্পালচৰি হয় বৰ্তমান চ' আপুনি ইয়াতে আপোনাৰ আধাৰ নম্বৰটো আপুনি এণ্টাৰ কৰিব লাগিব মই এণ্টাৰ কৰিছোঁ মোৰ আধাৰ নম্বৰ হৈছে ক'ত থাকে এণ্টাৰ কৰিব এণ্টাৰ কৰি ইয়াতে চাবিট বাটন আপুনি ক্লিক কৰি দিব ঠিক আছে চাবমিট বাটন ক্লিক কৰাৰ লগে লগে আপুনি যিটো মোবাইল নম্বৰ এণ্টাৰ কৰিব সেই মোবাইল নম্বৰ আপোনাৰ এটা অ' টি পি যাব সেই অ' টি পিটো এণ্টাৰ কৰিব এতিয়া আপুনি অ' টি পিটো এণ্টাৰ কৰিব চ' অ' টি পি এণ্টাৰ কৰিছোঁ আপুনি ইয়াত ভেৰিফাইড ক্লিক কৰি দিব ঠিক আছে ভেৰিফাইড ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ স্কিনত দেখা পাব যে কনজিউমাৰ মোবাইল নম্বৰ আপডেট ছাকচেছফুলি আপডেটেড অৰ্থাৎ আপোনাৰ বডি ডিটেইলছবোৰ ইয়াতে আপডেট হৈ গ'ল ছ' এনেকৈ আপোনাৰ আপোনাৰ বিদ্যুৎ সংযোগৰ লগত আপুনি মোবাইল নম্বৰ আধাৰ নম্বৰ লিংক কৰিব লাগিব সোনকালে কৰক বৰ্তমান সময় এইটো অতি এটা অতি খুব এটা ইম্পৰ্টেণ্ট এ পি ডি চি তৰফৰ পৰা জাননী দিছে পোন্ধৰ জুলাই হৈছে লাষ্ট ডে'ট গতিকে অতি সোনকালে কৰক আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম